नहीं आग बढ़ाए लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G मैन फोर्स कॉन्डोम आरु इंडिका इजी हेयर कलर বিচার বন্ধ কৰিব লাগিব লাগিলে যি পন্থাই ল'ব লাগে সেই পন্থাই ল'বলৈ আমি ভয় নকৰোঁ নুলাই জ্যোতি থাকক মই যাওঁ যা যা এতিয়া কিয় শুনিবি তয়ো চামিল হৈ আছতো আৰু তোৰ সাহস নাপালে ইমান কাম কৰিব পাৰেনে তোৰ নিশ্চয় টকা পইচা কিবা লাভ আছে তেওঁৰ বাবে সঁচাই মোৰ বৰ বেয়া লাগে মোৰ বাবে তেওঁ কিমান কষ্ট কৰে দেখিলা অকল কষ্ট কৰাই নহয় আপোনাক কিন্তু তেওঁ বহুত মৰম কৰে তাৰমানে ডাক্তৰনীৰ আপুনি গোটেই জীৱনৰ দায়িত্ব পালন কৰিম বুলি ভাবিছে নেকি এনেবোৰ প্ৰশ্ন আপোনালোকে মোক কৰাৰ কাৰণ কাৰণটো এতিয়াও ধৰিব পৰা নাই অৰ্থাৎ দেখাততো ইমান অজলা যেন লগা নাই আচলতে আপোনালোকৰ উদ্দেশ্য কি আমাৰ বেলেগ উদ্দেশ্য একো নাই আপোনাৰ আচল উদ্দেশ্য কি সেইটো জনাটোৱে আমাৰ উদ্দেশ্য তেওঁৰ গাত হাত নিদিব যি কৰে মোক কৰক আৰু তেওঁক কিবা কৰিলে মই কিন্তু সহ্য নকৰিম কি কৰিবি তই হা কিয় আগৰিছো এয়া জানে আৰু এইবোৰ কথা বাৰে বাৰে কৈ থাকিবলৈ মোৰ লাজ লাগে শুনক মিষ্টাৰ আপোনাৰ ভাগ্য ভাল আৰু এই কেছটো যাতে আৰু নহয় নহ'লে চাৰা গাঁওখনে আপোনাক আগুচাই নহয় আৰু কি কৰিব তাৰ ঠিক নাই আৰু তেতিয়া কিন্তু কোনো ডিপুৱে আপোনাক গচাব নোৱাৰিব হেই বল নোৱাৰিলে ছাৰ ডাক্তৰীৰ কথা সি আমাক মুকলিকৈ ক'ব নোৱাৰিলে আমি তাক সোধোতে তাৰহে ডাঙৰ ডাঙৰ কথা আৰু ছাৰ তাক দেখিলেই অনুমান কৰিব পাৰি সি যে ভাল উদ্দেশ্যলৈ অহা মানুহ নহয় বুলি ডাক্তৰীৰ লগত যে অন্য সম্বন্ধ আছে সেইটো খাটাং এই কথাবোৰকে যে খুচৰি ৰাস্তাই ঘাটে মানুহ গোটাই ফুৰিছ তহঁতৰ বেলেগ কাম নাই হে ডাক্তৰণী তেখেত তেখেত তহঁততকৈ বহুত জনা শুনা মানুহ তেখেতৰ পিছত লাগি থাকি লাভ নাই আমাৰ অঞ্চলটো আগতে বৰ শান্ত অঞ্চল আছিল ইজনে সিজনক সহায় কৰাৰ বাহিৰে এনেধৰণৰ হাই কাজিয়াৰ কথা আমি শুনা নাছিলো নহয়নে দীপু বাইদেউ মই বৰ লাজ পাইছো আমাৰ ইয়ালৈ অহা অতিথি এজনক এনেদৰে বাটত ধৰি অপদস্থ কৰিছে আগুৰি ধৰিছে মই লাজ পাইছো আপুনি এতিয়া লাজ পাই দায়িত্ব সামৰিব নে ইয়াৰ এটা উচিত বিচাৰ কৰিব এই দুই পক্ষৰ কথাবোৰ নজনাকৈ বাৰু বিচাৰখন কেনেকৈ কৰিবি দুইপক্ষ মানে ইয়াত দুই পক্ষ বুলিবলৈ একো নাই দেখোন এওঁৰ লগত বৰুণহঁতৰ একো সম্পৰ্কই নাই আগৰ পৰা চিনাকিও নাই বা তেনেকুৱা একো হাই কাজিয়াও নাই তেনেস্থলত এওঁক ৰাস্তাত আগুচি ধৰি এনেকৈ মাৰপিট কৰাৰ কিবা যুক্তি আছেনে আগৰ পৰা হাই কাজিয়া কিবা এটা থকা হ'লেও দুই পক্ষ বুলি ক'ব পাৰি কপাল ভাল আছিল সিদিনা দিনকাই আৰু মই গৈ সময়ত পালোঁ বুলিহে নহ'লে কি হ'লহেঁতেন ভাবি চাওকচোন ৰচোন ৰ মই এটা কথা কওঁ মানে মই এটা যুক্তিহে দিছোঁ দেই বাইদেউ মানে কি হ'ল আগতেও আমাৰ ইয়ালৈ মানে আমাৰ গাঁওখনলৈ বিভিন্ন ঠাইৰ পৰা ডেকা ল'ৰা আহে আহে কাৰোবাৰ ঘৰত বহে চাহ খায় গুচি যায় তেওঁলোকৰ ক্ষেত্ৰততো এনেধৰণৰ ৰাস্তাত আগুৰা বা অপদস্থ কৰা ঘটনাবোৰ হোৱা নাছিল এওঁৰ ক্ষেত্ৰত কিয় হ'ল মানে এনেকুৱা এটা প্ৰশ্ন আহিব পাৰে দিয়কচোন ৰাইজৰ মনত অঁ গাভৰু ছোৱালী এজনী থাকিলে ঘৰখনত বাহিৰৰ পৰা কোনোবা মানুহ যদি ঘৰখনলৈ আহে তেতিয়া ওচৰৰ পাজৰৰ মানুহৰ মনত এটা প্ৰশ্ন হয় যে তেওঁলোকনো কিয় আহিছে ছোৱালী চাবলৈ আহিছে নে আন কিবা কাৰণত আহিছে তাতে ঘৰখনত দীপা অকলে আছিল আৰু দীপাৰ ক্ষেত্ৰত কথাবোৰ অলপ সুকীয়া হয় দিয়কচোন বাইদেউ
আদিত্য মোৰ ওচৰলৈহে আহিছিল, দীপাৰ ওচৰলৈ অহা নাছিল নহয়। প্ৰব্লেমটো তাতেই বাইদেউ, তাত দীপাও থাকে আৰু তালে এজন ডেকা ল'ৰা আহিছে, হয়নে নহয় বাৰু কওকচোন বাইদেউ। আপোনাৰ লগত তেওঁৰ সম্পৰ্ক কি, কিয় আহিছে, এইবোৰ কথাটো আমাৰ গাঁৱৰ ল'ৰাবিলাকে জানিব বিচাৰিব, তাকে হয়তো জানিব বিচাৰিছিল। আৰু আপুনিও যদি আপোনাৰ লগত তেওঁৰ সম্পৰ্কটো তেনেকুৱাই সেই কথাটো জনাই দিলে, তেওঁলোকে ভৱিষ্যতলৈও আপোনাক কোনো ধৰণৰ দিগদাৰি নিদিব পাৰে দেই, মইহে সেইটো ভাবোঁ। তেনেকুৱাই মানে? নহয় বাইদেউ, আপুনি যে মোক কৈছিল আপোনাৰ বাবে তেওঁহে একমাত্ৰ আপোন, সেই কথাটোকে আপুনি ৰাইজৰ সন্মুখত খোলা খুলিকে কৈ দিয়ক। জনা মানুহবোৰে ডেঞ্জাৰাছ হয় ছাৰ, ডাইভৰ্চ। ঘৈণীয়েক থকাৰ পিছতো আন মাইকীৰ কাৰণে গিৰিয়েকে ডাইভৰ্চ দিয়া, বা গিৰিয়েক থকাৰ পিছতো ঘৈণীয়েকে আন মতাৰ লগত ঘূৰি ফুৰা, এইবোৰ আমাৰ সমাজত বা এই সৰু মানুহবোৰে নকৰে, ডাঙৰ ডাঙৰ মানুহবোৰে এইবোৰ কাম কৰে। ডাঙৰ ডাঙৰ মানুহবোৰৰ পিছত লাগি থাকিবলৈ তোক কিয় পাইছে? যি যেনেকৈ মই মৰি থাকক ছাৰ, সেইবুলি আমাৰ অঞ্চলত এনে ঘটনা এটা হ'বলৈ দিব নোৱাৰোঁ। পিছত আপোনালোকে ক'ব নহয় বোলে তহঁতবোৰ থাকোঁতে আমাৰ অঞ্চলত এনে ঘটনা এটা কেনেকৈ হ'ব পাৰিল। আৰু ছাৰ শুনক, আমি থাকোঁতে আমাৰ অঞ্চলটো বেচালয় হ'বলৈ দিব নোৱাৰোঁ। চাওক ভূঞাদা, আপুনি আচলতে কথাটো বেলেগ চেন্সত লৈছে। মই এগৰাকী বিবাহিতা আৰু বিধৱা মহিলা, আমাৰ তেনে কোনো ভাৱ নাই, আমি মাথো ভাল বন্ধু, আৰু বন্ধু জানো আপোন হ'ব নোৱাৰে। কিয় নোৱাৰিব? যিহেতু আপোনাক সহায় কৰা নিজা কোনো মানুহ নাই, গতিকে কোনোবা ভাল বন্ধু নাই বা বান্ধৱীয়েতো সহায় কৰিব লাগিব। নিজা কোনো মানুহ নাই, অ' তাৰমানে মানুহৰ উৎপাতত কোনেও কাকো সহায় কৰিবই নোৱাৰে। পাৰে, পাৰেও আৰু সহায়ো কৰিছে, আমাৰোতো সেইবোৰত একো আপত্তি নাই দিয়কচোন। কিন্তু যাৰ আপত্তি আছে তেওঁ হয়তো এখেতক কিবা সুধিছে, আৰু এই কথা বতৰা সোধা সুধিতে কিবা এটা খেলি মেলি হৈ ঘটনাটো ঘটি গ'ল। আৰু মোৰ মতে কিন্তু এইবোৰ ঘটনা এনেদৰে খুচৰি থাকিলে মানুহে চল পাব পাৰে, গতিকে কথাটো ইয়াতে সামৰি থলে বাইদেউৰ কাৰণেই ভাল, নহ'লে মানুহৰ মুখত কি কথাই কি ৰূপ লয় তাৰ একো ঠিক নাই বাইদেউ। কাৰণ কথা যিমানে বাঢ়ে সিমানে সলনি হয়, গতিকে মোৰ কিন্তু কথাবোৰ সামৰি থবৰ মন নাই। কথাবোৰ এনেকৈ সামৰি থলে সিহঁতে যে পিছত কিবা নতুন কথা নুলিয়াব তাৰ কোনো মানে নাই। সিহঁত আচলতে আনৰ দুৰ্বলতাৰ সুযোগ বিচাৰি ফুৰা মানুহ, গতিকে কিবা এটা নকৰিলে সিহঁতে হয়তো আমাক ভয়াতুৰ বুলি ভাবি, নাইবা দুৰ্বল বুলি ভাবি পুনৰ কিবা নতুন কথা উলিয়াব পাৰে। গতিকে মই ভাবিছোঁ যিহেতু আপোনালোক সকলো ইয়াত আছেই, গতিকে থানাত এখন এজাহাৰ দি অহাটো ভাল হ'ব নে কি কোৱা বৈদেহি? কিন্তু দীপাৰ কথামতে আমি সিহঁতৰ ওপৰত কেছ দিয়াৰ আগতে এবাৰ সিহঁতৰ মুখামুখি হৈ কথা পাতি লোৱাটো উচিত, আৰু মোৰো সিহঁতৰ মুখামুখি হ'বলৈ বৰ মন আছে। ৰাইট কথা কৈছে বাইদেউ, ৰাইট কথা কৈছে। এই দীপাজনী বৰ জ্ঞানী ছোৱালী বাইদেউ, বৰ জ্ঞানী ছোৱালী, তাইহে আচল জ্ঞানীৰ দৰে কথাষাৰ ক'লে। হয়তো আমি সকলোৱে বহি যেতিয়া আচল কথাটো মুখামুখিকৈ আলোচনা কৰিম, তেতিয়া মনৰ পৰা বেয়া ভাৱবোৰ আপোনা আপুনি আঁতৰি যাব। মইতো মুখামুখি হৈছোঁ, মোৰ মন নাই, মোৰ ডাইৰেক্ট কোৰ্টতহে মুখামুখি হোৱাৰ মন আছে। খং নকৰিবচোন দাদা, এই আৱেগিক ঘৰুৱা সিদ্ধান্তই একো ভাল ফল নিদিয়ে। তাৰোপৰি চাওক, আপুনি কেছ দিব, কেছৰ তাৰিখ পৰিব, আপুনি গুৱাহাটীৰ পৰা আহি কোৰ্টত হাজিৰ হ'ব আৰু তাৰপিছত গুচি যাবগৈ। কিন্তু আমাৰ বাইদেউজনীতো সদায় ইয়াতেই থাকিব লাগিব দিয়ক, গতিকে ইয়াৰ মানুহৰ লগত মিলা প্ৰীতিয়ে থকাটো বাইদেউৰ প্ৰয়োজন, আৰু আমিতো বাইদেউৰ লগত সদায়ে আছোঁ। কিন্তু এই কেছ মোকৰ্দমাৰ ক্ষেত্ৰত আমি নাই। মোৰো সেইবোৰ কৰিবলৈ মন নাই। আদিত্য, মই এবাৰ ল'ৰাকেইজনৰ লগত কথা পাতি চাওঁ, আৰু কথা পতাৰ পিছত যদি ভাবোঁ যে কেছ দিয়াটো উচিত, তেন্তে কেছ নিদিয়াকৈ মই নাথাকোঁ। দৰকাৰ হ'লে এছপিজনক মই নিজেই ফোন কৰিম, এছপিজন মোৰ নিজৰ দাদাৰ দৰে, তেখেতে এইবোৰ শুনিলেতো ইতিমধ্যে ল'ৰাকেইজনক এৰেষ্ট কৰি লৈয়ে গ'লহেঁতেন। আপুনি ঠিক কথাই কৈছে বাইদেউ, আপোনাৰ যদি ইমান ডাঙৰ মানুহৰ লগত চিনাকি আছেই তেনেহ'লে আপুনি পিছুৱাই আছে কিয়? শুনা দীপু, মই আচলতে আনৰ সহায় লৈ বেয়া পাওঁ, যি কৰিম নিজেই কৰিম। অৱশ্যে নিজে কৰিব নোৱাৰিলেতো আনৰ সহায় ভিক্ষা মাগিবই লাগিব।
নে কি কয় ভুয়ালা? ঠিক কইছে বাইদেউ, এটা আপুনি আসল কথাটো কইছে। প্রথমে আমি নিজেই চেষ্টা করি চাও দিয়কচোন। মই আপনাক কথা দিছো, ইহতক মই কানত ধরি আপনার সন্মুখত খাড়া করে দিব। আপনি চিন্তা নকৰিব। ঠিক আছে ভুয়ালা, আপনি রিস্ক লৈছে যেতিয়া কোনো চিন্তাই নাই। আদিত্যম, তুমি নিশ্চিন্ত মনে যাব পারা। আৰু আই এম সরি, মোর বাবে আজি তুমি বহুত অপমানিত হবলগিয়া হল। তুমি সেইবোৰ ভাবি মন বেয়া নকৰিবা, তোমার কথা মতেহে মই এৰিলো। এয়া আমিও আছো নহয়, এখন হস্পিটালৰ কৰ্মচাৰী মানে আমি জানো সকলোবোৰ একেটা পৰিয়ালৰ সদস্য নহয়। ঠিক আছে, মই আহিছো, মোৰ আচলতে বহুত দেৰি হৈছে, আহোঁ। আমিও উঠো নেকি? বাইদেউ, মই ইহঁতক আজিয়েই আপোনাৰ ওচৰলৈ অনোৱাৰ ব্যৱস্থা কৰিম, আপুনি টেনচন নল'ব। বলক, আপোনাক আমিও আগবঢ়াই দিম। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই হিমাক্ষী কলিতাই লৈ আনিছো এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়া অংশগ্ৰহণৰ সুযোগ লাভ কৰিব। এইখিনিতে আপোনালোকক জনাই থওঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিযোগীসমূহৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিযোগীসকলে অহা 10 জুলাইৰ পৰা আবেদন পত্ৰসমূহ সংগ্ৰহ কৰিব পাৰিব। আহক, আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। তাত গৈ মাইকী মানুহৰ ওচৰত ক্ষমা খুজি আহিছে, তাত মোৰ ভাল হ'ব। ক্ষমা নুখুজিলে ইমান দিনে জেলত ফচি মৰিলিহেঁতেন। বল, আৰু কোন যাব? কোনো নাই, তই মই ডাক্তৰনী আৰু সেইজনীতো থাকিবই দেচোন। সেইকাৰণে প্ৰথমতে মই তোক কৈছিলোঁ যে যিকোনো কাম কৰিবলৈ যোৱাৰ আগতে 10 বাৰমান ভাবি চিন্তি আগবাঢ়িবি, মানুহ চিনি লৈহে যুঁজিবলৈ যাবি। তাইৰ পহুচ কিমান ওপৰলৈ তই জান? এছ পিৰ লগতো ককাই ভনীৰ দৰে সম্পৰ্ক। আদিত্যম বোলাতো কেছেই দিবলৈ যায়, মইহে বাধা দি ৰাখিলোঁ। পিছে তোক কেছ দিবলৈ প্ৰথম মানা কৰা মানুহ কোন জান? দীপা। দীপা? দীপা, এইটো ল'ৰাটোৱে কেছ নিদিম কওঁতে তাইহে কেছটো দিবলৈ ওলাব লাগিছিল, কিন্তু তাই বাধা দিয়া কথাটোহে বুজি নাপালোঁ। মইতো প্ৰথমতে আচৰিতেই হৈছিলোঁ। পিছে ঐ, তোৰ ভয়ত নে ভক্তিত তাই কেছ দিবলৈ মানা কৰিছিল? মোৰ বিশ্বাস হোৱা নাই ভূঞাদা। বিশ্বাসটো ময়ো কৰা নাছিলোঁ। পিছে নিজ কাণেৰে যেতিয়া শুনিলোঁ, বিশ্বাস নকৰাকৈ আৰু থাকিব নোৱাৰিলোঁ। তাই আসলে এইবোৰ কৰি মোক পুতৌ কৰিছে নে দয়া কৰিছে? তাক মই দয়া বা পুতৌ কৰা নাই বাইদেউ, সেয়া মাত্ৰ তাৰ ওপৰত মোৰ প্ৰতিশোধ। আপুনি চাই থাকক মই তাক কি কৰোঁ। কিন্তু তুমি আকৌ তাৰ লগত অকলে যুঁজিব নাযাবা। মই যুঁজিবলৈ যাব বিচৰা নাই বাইদেউ, মাত্ৰ এই যুঁজখন শেষ কৰিবহে বিচাৰিছোঁ। কিন্তু কেনেকৈ? মই আপোনাৰ পৰাই সাহস পাইছোঁ বাইদেউ, আৰু এই যুঁজখন আপুনিয়ে শেষ কৰিব লাগিব। মাথোন, সি আহক। কিন্তু মই কি কৰিব লাগিব? নাজানো কি কৰে, কিন্তু যি কৰে আপুনি নিজেই কৰিব লাগিব, তাকো মই একো নোকোৱাকৈ। মই কিন্তু সিহঁতৰ ওচৰত কথা দি থৈ আহিছো। আপুনি বাৰু মোৰ পাৰ্মিশ্যন নোহোৱাকৈ য'তে ত'তে কিয় কথা দি থৈ আহে? মই মোৰ ভালৰ বাবে কথা দি থৈ অহা নাই, তোৰ ভালৰ বাবেহে কথা দি থৈ আহিছো। মোৰ ভালৰ কাৰণে? তাত গৈ মাইকী মানুহৰ ওচৰত ক্ষমা খুজি আহিছে, তাত মোৰ ভাল হ'ব। ক্ষমা নুখুজিলে ইমান দিনে জেলত ফচি মৰিলিহেঁতেন। বল, আৰু কোন যাব? কোনো নাই, তই মই ডাক্তৰনী আৰু সেইজনীতো থাকিবই দেচোন। এইজনী বাবেইতো যাবলৈ মন নাই, ডাক্তৰনীৰ ওচৰত সৰু হ'বলৈ পাৰি, কিন্তু সেইজনীৰ ওচৰত মোৰ সৰু হ'বলৈ মন নাই। মন নাই মানে মোৰ একেবাৰে জান গ'লেও মই তাইৰ ওচৰত সৰু হোৱাত নাই। ৰ শুন ৰ, সিহঁতে তোৰ লগত মুখামুখিকৈ কথা পাতিব বিচাৰিছে, ইয়াত সৰু ডাঙৰ হোৱা কথা ক'ৰ পৰা আহিল?
তেনেকুৱাটো কথাই নাই। আৰু যাৰ লগত লাগিছিলি সিচোন তাত নাই, গতিকে সি নথকা অৱস্থাত সিহঁতৰ সন্মুখত মুখামুখিকৈ বহি তই যদি তোৰ নিৰ্দোষিতা প্ৰমাণ কৰিব পাৰ, সিহঁতেচোন ওলোটাই তোৰ ওচৰত ক্ষমা খুজিবলৈ বাধ্য। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই হিমাক্ষী কলিতাই লৈ আনিছো এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়া অংশগ্ৰহণৰ সুযোগ লাভ কৰিব। এইখিনিতে আপোনালোকক জনাই থওঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিযোগীসমূহৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিযোগীসকলে 10 জুলাইৰ পৰা আবেদন পত্ৰসমূহ সংগ্ৰহ কৰিব পাৰিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। ও গোহাই, তই মানে আকৌ বিয়া পাতিবি? হেই, চিধা চিধি কথাটো বুজি নাপায়, মোক বিয়া পাতিবলৈ মোক কি কুকুৰে কামুৰিছে? হেৰ, মই আমাৰ সেই বৰুণৰ বিয়াৰ কথা কৈছো। হঠাৎ বৰুণৰ বিয়া? হেৰ, কাৰ লগত কচোন ক? আজি বহুদিনৰ মূৰত বেজাৰেৰে ভৰি থকা মনটো পাতল পাতল লাগিছে। মোৰ এই সৌভাগ্যৰাজ, দীপাৰ দৰে অসাধাৰণ ব্যক্তিত্বৰ ছোৱালী এজনী সংগী হিচাপে পালোঁ। তাই আজি তাইৰ নিজৰ সংগ্ৰামত জয়ী হ'ল আৰু তাইৰ জয়ৰ সমস্ত বৃত্তিত্ব দিলে মোক। মোৰ ভাল লাগি গ'ল জানা। আদিত্য মোক খবৰটো দিলোঁ, সিও মনত বৰ সুখ পোৱা যেন অনুভৱ কৰিলোঁ। কিন্তু জানা ৰাজ, খবৰটো শুনি আদিত্যমে যিমান চিঞৰ বাখৰ লগাব বুলি ভাবিছিলোঁ সিমান একো নকৰিলে। তোমাৰ বৈদেহীয়ে পোন প্ৰথমবাৰৰ বাবে এজনী অসহায় ছোৱালীক নতুন জীৱন দিয়াত সাৰ্থক হ'ল। তোমাৰ কেনে লাগিছে কোৱাচোন? বৰ্ণিলক হেনো স্কুলৰ ছাৰ বাইদেউবোৰে বৰ মৰম কৰে। সি বোলে বৰ মন পুতি পঢ়িছে, সি ভৱিষ্যতে স্কুলৰ গৌৰৱ কঢ়িয়াই আনিব বুলি সকলোৱে আশা কৰিছে। সামৰো দিয়া, দীপাই ভাত খাবলৈ ৰৈ আছে। অভ্যাসো নাই হয়নে? বাইদেউৰ আৰু দীপাৰ চিয়াদিগিৰি কৰা নাছিলি? কালি ৰাতিয়ে মই সব চেটেল কৰি পেলালো। মোটামুটি বিয়াই পাতিলো, অকল দিনবাৰ ঠিক কৰিবলৈহে বাকী। ও গোহাই, তই মানে আকৌ বিয়া পাতিবি? হেই, চিধা চিধি কথাটো বুজি নাপায়, মোক বিয়া পাতিবলৈ মোক কি কুকুৰে কামুৰিছে? হেৰ, মই আমাৰ সেই বৰুণৰ বিয়াৰ কথা কৈছো। হঠাৎ বৰুণৰ বিয়া? হেৰ, কাৰ লগত কচোন ক? আমাৰ দীপাৰ লগত। ৰাতিপুৱাই ৰাতিপুৱাই কিবা নিচা চিচা খাই আহিলি নেকি? হেৰ, বৰুণৰ নিচিনা ইমান খুত নোহোৱা সোনামোৱা ল'ৰা এটাই দীপাৰ নিচিনা বদনামী ছোৱালী এজনীক আকৌ কিয় বিয়া পাতিব? বুজুলিলেই শুন নহয়, তহঁতে বৰুণক খুন বুলি ভাব হা? দীপাক বদনাম কৰা ল'ৰাজন কোন জান? সি নিজেই। কি হৰি হৰি, আমি তাক ধৰিলো নহয়, মানে আমি তাক চেপি ধৰিলো। নিজে মুখেৰে ক'লে, মানে নিজে মুখেৰে স্বীকাৰ কৰিলে যে সি দীপাক বিয়া পাতিব, তাকে ঠিক ঠাক কৰিবলৈ যাওঁ, মানে দিন বাৰ। তই কিন্তু এইবোৰ কথা কাকো নকও। বেয়া কথাবোৰ হ'লে ৰেডিঅ'ৰ দৰে গাই ফুৰিব পাৰ, ভাল কথা হয়তো এইবোৰ কথা সকলোকে কবি, যাকে পাও তাকেই কবি। বাই, অ'কে। অহো, মোৰ মানে 100 টকা মুধা মৰিল। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই হিমাক্ষী কলিতাই লৈ আনিছো এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা।
আপোনালোকে জানি সুখী হব যে নর্থ ইস্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়া অংশগ্ৰহণৰ সুযোগ লাভ কৰিব। এইখিনিতে আপোনালোকক জনাই থওঁ যে নর্থ ইস্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিযোগীসমূহৰ বয়সৰ সীমা ১৮ৰ পৰা ২৬ বছৰৰ ভিতৰত আৰু উচ্চতা কমেও ৫ ফুট ৫ ইঞ্চি হ'ব লাগিব। নর্থ ইস্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিযোগীসকলে অহা ১০ জুলাইৰ পৰা আবেদন পত্ৰসমূহ সংগ্ৰহ কৰিব পাৰিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। বালিত পৰি কান্দে जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर।